আপোনালোকে যদি লাচিত বৰফুকনৰ এপখন ডাউনলোড কৰিব খোজে, তেনেহ'লে মোবাইলৰ গুগলত যাব। গুগলত গৈ পিনে মাৰিব লাচিত বৰফুকন আসাম গভ ইন। এইখন মাৰাৰ পিছত এনেকৈ খোল খাব। খোল খালে ভাস্কৰ লিংক আছে, এই লিংকত মাৰিব। মাৰাৰ পিছত এনেকৈ খোল খাব। খোল খালে তলত যাব। তলত গৈ পিনে চাব, তলত গৈ পিনে চাব ডাউনলোড বুলি লিখা আছে। এনেকৈ এনেকৈ তলত যাব, তলত গৈ থাকক। এয়া ডাউনলোড লিংক মাৰিব। ডাউনলোড মৰাৰ পিছত এনেকৈ ডাউনলোড আহিব, ডাউনলোড মাৰি দিব। মৰাৰ পিছত ইয়াত অপেন আহিব, অপেনটো মাৰিব। অপেন মাৰিলে ইষ্টল আহিব, ইষ্টল দিব, অপেন দিব। আকৌ অপেন দিলে খোল খাব পেজখন। এনেকৈ পেজ খোল খাব। খোল খালে এলাউ কৰি দিব। এলাউ কৰাৰ পিছত মোবাইল নাম্বাৰ মাৰিব, OTP আহিব। তলত OTP মাৰি দিব। এনেকৈ হৈ গ'ল। যিটো নাম্বাৰ দিব সেইটো নাম্বাৰতে OTPখন আহিব। আহিলে এনেকৈ তলত যাব। তলত হোম আছে, আপলোড ৰাইটিং আছে, এইটোত মাৰিলে এনেকৈ খোল খাব। খোল খালে ফাৰ্ষ্টৰ যে আছে আপলোড ৰাইটিং বুলি, ফাৰ্ষ্টৰ ওপৰত এইখনত মাৰিব। এইখনত মাৰাৰ পিছত এনেকৈ নেম, ফাৰ্ষ্ট নেম, মিডিল নেম, লাষ্ট নেম এনেকৈ আহিব। বহুত কিবা কিবি এইখিনি ফিল আপ কৰিব। ফিল আপ কৰিব, এড্ৰেছ দিব দিছে, পিন নাম্বাৰ দিব দিছে। আপোনাৰ ফটো দিব পাৰে ইয়াত, এনেকৈ এনেকৈ ফটো তুলি দিব পাৰে আপোনাৰ। মই ফটো এখন তুলি দিলোঁ। দিয়াৰ পিছত ছেভ কৰি দিব পাৰে, কেঞ্চেলো কৰিব পাৰে আপুনি। ইয়াত ৰাইট চাইডত মাৰিব, ইয়াত ছেভ হৈ যাব। হোৱাৰ পিছত আহিলে ফটো। এতিয়া তলত আপুনি প্লেইন পেপাৰত দিব নে ৰুলিং পেপাৰত দিব, সেইখিনি আছে। ইয়াত দুটা অপশ্যন, আপোনাৰ যিটো পেপাৰ হয় সেইটোত মাৰিব। মাৰি পেলাই ছেভ কৰিব পাৰে। আৰু তলত লেংগুৱেজ আছে, অসমীয়া, ইংলিছ, বাংলা, কিবা কিবি লাগে আপোনাৰ দিব। যিখিনি আপুনি চাই পেপাৰ আপোনাৰ কেই পেজ, এয়া পেজ দিব। মোৰ এটাই দিছোঁ মই। মই ইয়াৰ ফটো তুলি দি আছোঁ। আপুনি ফটো তোলা ফটো থাকিলে দিব পাৰে বা তুলি দিব পাৰে। ইয়াক মই তুলিম, সেইকাৰণে তলৰটো তোলা ফটো থাকিলে ইয়াত দিব পাৰে। মই ইয়াত তুলি দি আছোঁ। ইয়াক তুলিলোঁ, এতিয়া ৰাইট চাইডত মাৰি দিলোঁ, হৈ গ'ল। এতিয়া চাইজটো মিলাব লাগিব মোৰ। ইয়াক মই মিলাই আছোঁ, হৈ গ'ল। হোৱাৰ পিছত এনেকৈ আহিব, তলত মাৰিব আপলোড ৰাইটিং বুলি, ছেভ। ছেভ হ'ব ইয়াত। ছেভ হোৱাৰ পিছত ইয়াত ডান বুলি লিখা আহিব, ডান মাৰি দিব। আপোনালোকৰ চাৰ্টিফিকেটখন ইয়াত ওলাই আহিব। ওলোৱাৰ পিছত ডাউনলোড কৰি দিব চাৰ্টিফিকেটখন, আপোনাৰ হৈ গ'ল। আৰু মোৰ ভিডিঅ'ৰ তলত গৈ পিনে চাব, লিংক আছে, লিংকখন মাৰিলে আপোনালোকে এপখন ডাউনলোড কৰিব পাৰিব। সোনকালে হৈ যাব এপখন ডাউনলোড।